কাম কেনেকুৱা চলিছে? কাম চলিছে আৰু চলি আছে আৰু। ইমাৰজেঞ্চি যদি বনাব লাগে আৰু। গণেশ মূৰ্তিৰ এনে 10টা বিক্ৰী কৰিলোঁ আৰু কি, আৰু সৰু সৰু ড্ৰাইভাৰ মানুহ আছিল 10টামান। দুৰ্গা মূৰ্তি মানে এনেকৈ 20টা বনাব লাগে আৰু, 10টা হৈ গৈছে আৰু, 10টা বনাব লাগে আৰু, হৈ যাব আৰু। খবৰ লাগিব আৰু, কাষ্টমাৰকতো দিবই লাগিব। গুৱাহাটী আমিনগাঁও এইফালে জালুকবাৰী ফালে আছে, ইফালে পাণ্ডু, ইফালে গৌৰীপুৰ। দামটো বেছি হ'ব, যিটো দাম বাঢ়ি গৈছে, আমাৰো কাৰিকৰৰ মেইনটেন বাঢ়ি গৈছে, বস্তুটো দাম বাঢ়ি গৈছে, এইটোতো হ'বই আৰু, দাম বাঢ়িবই আৰু। কাম কেনেকুৱা চলিছে? কাম চলিছে আৰু, চলি আছে আৰু। ইমাৰজেঞ্চি যদি বনাব লাগে আৰু। গণেশ মূৰ্তিৰ এনে 10টা বিক্ৰী কৰিলোঁ আৰু কি, আৰু সৰু সৰু ড্ৰাইভাৰ মানুহ আছিল 10টামান। দুৰ্গা মূৰ্তি মানে এনেকৈ 20টা বনাব লাগে আৰু, 10টা হৈ গৈছে আৰু, 10টা বনাব লাগে আৰু, হৈ যাব আৰু। খবৰ লাগিব আৰু, কাষ্টমাৰকতো দিবই লাগিব। গুৱাহাটী আমিনগাঁও এইফালে জালুকবাৰী ফালে আছে, ইফালে পাণ্ডু, ইফালে গৌৰীপুৰ। দামটো বেছি হ'ব, যিটো দাম বাঢ়ি গৈছে, আমাৰো কাৰিকৰৰ মেইনটেন বাঢ়ি গৈছে, বস্তুটো দাম বাঢ়ি গৈছে, এইটোতো হ'বই আৰু, দাম বাঢ়িবই আৰু।